নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ ইউটিউব চেনেল কুমাৰ বাসন্ত আছামলৈ। আজিৰ ভিডিঅ'টো আলোচনা কৰিম স্ক্ৰুটিনি ৰিপৰ্ট কেনেকৈ ফিল আপ কৰে। স্ক্ৰুটিনি ৰিপৰ্ট কি এই সম্পৰ্কে মই লগতে কৈ দিছোঁ। সেইটো হৈছে 2021 চনৰ যি নিৰ্বাচন, সেই নিৰ্বাচনত স্ক্ৰুটিনি ৰিপৰ্ট প্ৰিজাইডিং অফিচাৰসকলে দিয়াটো খুবেই প্ৰয়োজনীয় কথা। মই এবাৰ কৈ দিছোঁ কথাটো। সেইটো হৈছে যে যিখিনি ৰিপৰ্ট জমা দিব লাগিব ৰিটাৰ্ণিং অফিচাৰৰ ওচৰত, তাতে কি হ'ব, এটা স্পেচিয়েল পকেট থাকিব, হোৱাইট কালাৰৰ স্পেচিয়েল পকেট থাকিব। সেই স্পেচিয়েল পকেটত স্ক্ৰুটিনি ৰিপৰ্টটো জমা দিব লাগিব। এতিয়া আগৰ যি নিৰ্বাচন আছিলে, সেই নিৰ্বাচনত স্ক্ৰুটিনি ৰিপৰ্ট দিয়াটো বাধ্যতামূলক নাছিলে। এইবাৰ পকেটসমূহ আপোনালোকে গম পাইছে যে ষ্টেটুটৰী পকেট, নন ষ্টেটুটৰী, থাৰ্ড পকেট, ফ'ৰ্থ পকেট, এনেধৰণে ডকুমেণ্টছখিনি জমা দিয়াৰ উপৰিও স্পেচিয়েল পকেট হিচাপে হোৱাইট কালাৰত, মানে বগা ৰঙৰ এনভলপত এইখিনি জমা দিব লাগিব। আৰু স্ক্ৰুটিনি ৰিপৰ্টটো জমা দিব লাগিব ক'ত? সেই স্পেচিয়েল পকেটত। স্পেচিয়েল পকেট বুলি কওঁতে তাতে কেইবাটাও বস্তু জমা দিব লাগিব। 17C কপি, প্ৰিজাইডিং অফিচাৰ ডায়েৰী, তাৰপিছত প্ৰিজাইডিং অফিচাৰ ডিক্লেৰেশ্যন, সেইখিনি লাগিব। আপোনালোকে এনভলপটো চালেই গম পাব। আৰু স্ক্ৰুটিনি ৰিপৰ্টটোৰ লগত 16 পইণ্ট যিটো অবজাৰ্ভাৰৰ কাৰণে ৰিপৰ্ট দিয়ে, 16 পইণ্ট, মানে 16টা পইণ্ট আছে, সেইকাৰণে 16 পইণ্ট ৰিপৰ্ট বুলি কোৱা হয়। এই স্ক্ৰুটিনি ৰিপৰ্টটো সেই 16 পইণ্ট ৰিপৰ্টৰ লগত একেলগে একেটা এনভলপত ভৰাই সেই এনভলপটো স্পেচিয়েল পকেটত ভৰাই দিব লাগিব। এতিয়া মই ফৰ্মখন আপোনালোকক দেখুৱাইছোঁ। স্ক্ৰুটিনি ৰিপৰ্টত কি কি থাকে? টোটেল ইলেক্টৰ্ছ ইন দ্য পুলিং ষ্টেচন, এইটো তথ্য আপোনালোকক মই ইয়াতে দেখুৱাইছোঁ 549 বুলি। আচলতে এইটো এটা নমুনাহে দেখুৱাইছোঁ যে আপোনাৰ ভোট কেন্দ্ৰটোত কিমানজন ভোটাৰ আছে সেই সংখ্যাটো ইয়াতে দিব লাগিব। মেল দিব লাগিব, ফিমেল দিব লাগিব, আদাৰ মানে যদি তৃতীয় লিংগৰ কোনোবা থাকে তেতিয়া থাৰ্ড জেণ্ডাৰ থাকিলে সেইটো সংখ্যা দিব, আৰু টোটেল দিব। এইখিনি তথ্য আপোনালোকে আগতীয়াকৈ ফিল আপ কৰি থ'ব পাৰিব মাৰ্ক কপিখন চাই। নেক্সট 2 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ পাৰ্চনছ হু ভোটেড ইন দ্য পুলিং ষ্টেচন। গতিকে কিমানজনে ভোট দিলে সেই তথ্যটো আপোনালোকে নিৰ্বাচন শেষ হ'ল, যেতিয়া ক্ল'জ বুটাম টিপিব সময় হ'ল আৰু তেতিয়াহে এই তথ্যকেইটা ফিল আপ কৰিব পাৰিব। মেল কিমান, ফিমেল কিমান, বা আদাৰ মানে থাৰ্ড জেণ্ডাৰ কোনে কিমানে ভোট দিলে সেইখিনিৰ ওপৰত দি টোটেলটো ইয়াতে দিব লাগিব। 2 নম্বৰ ইয়াতে মই ফিল আপ কৰি দেখুওৱা নাই, এইটো বুজি পাইছে কথাটো। গতিকে প্ৰথমটো 1 নম্বৰ পইণ্টত হ'ল মুঠ ভোটাৰ কিমান আছে সেইটো, আৰু 2 নম্বৰ পইণ্টত হ'ল কিমানে ভোটদান কৰিলে। 3 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ টেণ্ডাৰ্ড ভোটছ, টেণ্ডাৰ্ড ভোট কিমান আছে সেইটো দিব। যদি আপোনাৰ নাই তেতিয়া নীল লিখিব, যদি আছে টেণ্ডাৰ বেলটত কিমানজনে ভোট দিলে সেই সংখ্যাটো লিখিব। 4 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ চেলেঞ্জ ভোটছ, মই ইয়াতে নীল বুলি লিখি দিছোঁ। যদি আপোনাৰ চেণ্টাৰটোত চেলেঞ্জ ভোট হৈছে তেতিয়াহ'লে সেই সংখ্যাটো লিখিব, আৰু যদি নাই নীল বুলি লিখিব। 5 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ প্ৰক্সি ভোটছ বাই CSV মানে গম পাইছে, ক্লাছিফাইড ছাৰ্ভিচ ভোটাৰ। এইখিনি আচলতে প্ৰক্সি ভোট খুব কমেই থাকে। প্ৰক্সি ভোটৰ কথাটো আপোনাৰ চেণ্টাৰত তেনেকুৱা প্ৰক্সি ভোট হয়তো নাথাকিবও পাৰে। আপুনি মাৰ্ক কপিখন চালেই গম পাব। মাৰ্ক কপিখনত যদি প্ৰক্সি ভোট বা CSV ভোট নাই তেতিয়া আপুনি নীল লিখিব, যদি আছে তেতিয়াহ'লে লিখিব পাৰিব সংখ্যাটো। সাধাৰণতে এই প্ৰক্সি ভোটৰ প্ৰায় কম থাকে, গতিকে এইটো ইমান চিন্তা কৰাৰ কথা নহয়, আপুনি প্ৰায় নীলেই লিখিব লগা হয়। 6 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ ব্লাইণ্ড অৰ ইনফাৰ্ম ভোটাৰ্ছ হু এক্সাৰচাইজ দেয়াৰ ৰাইট টু ভোট উইথ দ্য হেল্প অফ কম্পেনিয়ন। এতিয়া অন্ধ বা অক্ষম লোকে যেতিয়া ভোট দিবলৈ গৈছে, তেওঁলোকে সহযোগীৰ সৈতে কিমানজনে ভোট দিছিলে সেই সংখ্যাটো লিখিব। মই ইয়াতে নীল লিখিছোঁ, কিন্তু যে তাতে নীলেই লিখিব লাগিব সেইটো কথা নহয়। যদিহে নাই নীল লিখিব। যদি অন্ধ বা অক্ষম লোকে কোনো সহযোগী লৈ ভোট দিছে তেতিয়াহ'লে আপোনালোকে এইটো সেই সংখ্যাটো লিখিব লাগিব। কিন্তু মনত ৰাখিব, ইয়াত অকল সংখ্যাটো লিখিলেই নহ'ব। এই ব্লাইণ্ড আৰু ইনফাৰ্ম ভোটাৰ্ছৰ কাৰণে যিবিলাক ফৰ্ম থাকে সেই ফৰ্মতো তেনেধৰণে কম্পেনিয়নৰ ডিক্লেৰেশ্যন দিব লাগিব। পৰাপক্ষত আপুনি যদি সহজে ভোটদান প্ৰক্ৰিয়া সমাপন কৰিব বিচাৰিছে, এই ব্লাইণ্ড আৰু ইনফাৰ্ম ভোটাৰ কম্পেনিয়নৰ বিষয়টোৰ পৰা এৰাই চলিব। ধৰি লওক অন্ধজন ইমান সমস্যা নহয়, আপোনাৰ ঘৰতে বহুতৰ ভোট লৈ আহিছে, তথাপি আৰু অত্যন্ত যদি থাকে তেতিয়াহ'লে আপুনি তথ্যটো ফিল আপ কৰিব। পৰাপক্ষত এইখিনি নীল লিখিলে আপোনাৰ অলপ কাম কমি যাব, যদিহে আপুনি এৰাই চলিব পাৰে। বুজি পাইছে কথাটো? 7 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ ইলেক্টৰ্ছ হু এক্সাৰচাইজ দেয়াৰ ৰাইট টু ভোট অন দেয়াৰ বেচিছ অফ ইপিক। এতিয়া ইপিকৰ মতে ইপিক ব্যৱহাৰ কৰি কিমানজনে ভোট দিছিলে সেই কথাটো ইয়াতে লিখিব লাগিব। অৰ্থাৎ ইপিক মানে গম পাইছে, এইটো আমি যিখন ভোটাৰ কাৰ্ড বুলি কওঁ, ইলেক্টৰ্ছ ফটো আইডেণ্টিটি কাৰ্ড, এই যিখনক আমি সাধাৰণতে ভোটাৰ কাৰ্ড বুলি কওঁ, সেই ভোটাৰ কাৰ্ডখন ব্যৱহাৰ কৰি কিমানজনে ভোট দিছে সেই সংখ্যাটো লিখিব লাগে। ধৰি লোৱা হ'ল আপোনাৰ ভোট কেন্দ্ৰটোত 500জনে ভোট দিছিলে, কিন্তু 500জনৰ 50জনে
ধৰি লওক বেলেগ বেলেগ ডকুমেণ্টছ দি পেলাই ভোট দিছিলে, যেনে পেন কাৰ্ড, বেংক পাছবুক, ড্ৰাইভিং লাইচেঞ্চ ইত্যাদিখিনি দিছিলে। তেতিয়া 50জনে যদি অন্যান্য ডকুমেণ্টছ দি পেলাই ভোট প্ৰদান কৰিছিলে, তেতিয়াহ'লে কি হ'ব, ইয়াতে 500জনৰ ভিতৰত ধৰি লওক 50জন গুচি গ'ল, কিমান থাকিলে 450 থাকিলে। তেতিয়া 7 নম্বৰ পইণ্টত কি দিব লাগিব, যে ইপিক ব্যৱহাৰ কৰি কিমানজনে ভোট দিছিলে, তেতিয়া 450 লিখিব লাগিব। অৰ্থাৎ ভোটাৰ কাৰ্ড ব্যৱহাৰ কৰি পেলাই 450জনে ভোট দিছিলে। আৰু এই কথাটো আপোনাৰ যিটো ৰেজিষ্টাৰ অফ ভোটাৰ্ছ ছেকেণ্ড পুলিং অফিচাৰৰ ওচৰত থাকে 17A, সেই 17Aৰ মতে কথাটো মিলি থাকিব লাগিব। তাৰমানে তাতে ছেকেণ্ড পুলিং অফিচাৰজনে সেই ৰেকৰ্ডখিনি লিখি ৰাখিব, কোনে ইপিকত ভোট দিছে, কোনে ড্ৰাইভিং লাইচেঞ্চত দিছে, কোনোবাই পেন কাৰ্ড লৈ দিছে, আৰু লাষ্ট 4 ডিজিট উল্লেখ কৰিব লাগিব। যদি আপুনি ভোটাৰ কাৰ্ডো ব্যৱহাৰ কৰে, ছেকেণ্ড পুলিং অফিচাৰজনে ভোটাৰ কাৰ্ডৰ লাষ্টৰ 4টা ডিজিট লিখিব লাগিব। যদি পাছবুক হয়, পাছবুকৰ 4টা একাউণ্ট নম্বৰ 4টাটো লিখিব লাগিব, শেষৰ 4টা। আৰু যদি ড্ৰাইভিং লাইচেঞ্চ হয়, ড্ৰাইভিং লাইচেঞ্চৰ নম্বৰটো শেষৰ 4টা লিখিব লাগিব। বুজি পাইছে? গতিকে বহুতে সোধে যে ভোটাৰ কাৰ্ড হ'লে লিখিব নালাগে নেকি? এতিয়া লিখিব লাগিব। ক'ত লিখিব? য'তে আপুনি ডকুমেণ্টছটোৰ লিখিব যে ইপিকটো আপুনি ইপি বুলি লিখিলেও হ'ব, EPIC লিখিলেও হ'ব। এতিয়া ইপি বুলি লিখি আপুনি 4টা ডিজিট তাতে লিখি দিলেই হৈ যায়। সেইটো ছেকেণ্ড পুলিং অফিচাৰৰ কাম। মই আপোনালোকক কৈছোঁ যে 7 নম্বৰ পইণ্টত এই ইপিকৰ তথ্যৰ ওপৰত ভিত্তি কৰি, মানে ভোটাৰ কাৰ্ডৰ ওপৰত ভিত্তি কৰি কিমানজনে ভোট দিছে সেই তথ্যটো লিখিব। 8 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ ইলেক্টৰ্ছ হু এক্সাৰচাইজ দেয়াৰ ৰাইট টু ভোট অন দ্য বেচিছ অফ অল্টাৰনেটিভ ডকুমেণ্ট। এতিয়া বিকল্প নথি লৈ পেলাই, যিটো নিৰ্বাচন আয়োগে 11বিধ বিকল্প নথিৰ কথা কৈছে, তাৰ লিষ্ট এখন আপোনাক দিবই। তথাপি মোৰ এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত মই লিংক দি থৈছোঁ যে অল্টাৰনেটিভ ডকুমেণ্টছ কি কি হ'ব পাৰে, আপোনালোকে চাই ল'ব। তাৰপিছত এতিয়া ধৰি লওক মই যিটো উদাহৰণ দিলোঁ যে 500জনৰ ভিতৰত 50জনে অল্টাৰনেটিভ ডকুমেণ্টছ লৈছিলে, 50জনে, আৰু 450জনে ইপিক ব্যৱহাৰ কৰিছিলে। গতিকে 7 নম্বৰ পইণ্টত 450 লিখিব লাগিব, আৰু 8 নম্বৰ পইণ্টত লিখিব লাগিব কেৱল 50, মানে 50জনে অন্যান্য ডকুমেণ্টছ দি পেলাই ভোট প্ৰদান কৰিছিলে। 9 নম্বৰ পইণ্টত লিখিব লাগিব নাম্বাৰ অফ ইলেক্টৰ্ছ হু এক্সাৰচাইজ দেয়াৰ ৰাইট আণ্ডাৰ ৰুল 49 ইলেক্টৰ্ছ ডিচাইডিং নট টু ভোট। এতিয়া ৰিফিউজ টু ভোট বুলি ক'লে আপোনালোকে গম পায়, কোনোবাই গোটেইখিনি ইছ্যু কৰি গ'ল। ৰিফিউজ টু ভোট কেতিয়া হয় সেই কথাটো আপোনালোকে 9 নম্বৰ পইণ্টত লিখিব লাগিব। এতিয়া ৰিফিউজ টু ভোট সাধাৰণতে ইমান নহয়েই, বাইচান্স যদি হয় তেতিয়া আপুনি সংখ্যাটো লিখিব, নহ'লে আপুনি ইয়াতে নীল লিখিব। ঠিক আছে, এটা সংখ্যাটো। এতিয়া ৰিফিউজ টু ভোট কেতিয়া হ'ব পাৰে, ধৰি লওক ফাৰ্ষ্ট পুলিং অফিচাৰৰ পৰা গৈ ছেকেণ্ড পুলিং অফিচাৰ পালে, তাৰপিছত আকৌ থাৰ্ড পুলিং অফিচাৰৰ ওচৰত গৈ তেওঁ মানে ভোট নিদিওঁ বুলি ক'লে। এতিয়া ধৰি লওক ছেকেণ্ড পুলিং অফিচাৰৰ ওচৰত ৰেকৰ্ডটোতো লিখা হৈ গ'ল। বুজি পাইছে? ছেকেণ্ড পুলিং অফিচাৰৰ ওচৰত যদি ৰেকৰ্ডটো হৈ যায়, তেতিয়া তেওঁ যদি ভোট নিদিয়ে তেতিয়া এই সংখ্যাটো মিলিব লাগিব। নহ'লে তাত ছেকেণ্ড পুলিং অফিচাৰৰ ওচৰত ৰেজিষ্টাৰখনত নাম্বাৰটো বাঢ়ি থাকিব, ইফালে মেচিনত ভোট কমি থাকিব। সেইখিনি মিলিবৰ কাৰণে কোনোবাই যদি ভোট নিদিলেগৈ, যদি ভোট নিদিওঁ বুলি ক'লে যে মই ভোট নিদিওঁ, তেওঁক বুজাই বঢ়াই চাব যে আপুনি পাৰিলে নটাতে দিয়ক। যদি তাতো নিদিওঁ বুলি কয়, তেতিয়াহ'লেতো ৰিফিউজ টু ভোটত লিখিব লাগিব। তাৰ কাৰণে আকৌ আপোনাৰ কাম বাঢ়িব। গতিকে আপুনি পৰাপক্ষত এনেকুৱাবিলাক পৰিস্থিতি এৰাই চলিবলৈ চেষ্টা কৰিব, আৰু ইয়াতে নীল লিখিব যদিহে আপোনাৰ ৰিফিউজ টু ভোট কোনো নহয়। আৰু ৰিফিউজ টু ভোট হ'বলৈ হ'লে আপোনাৰ 2 নম্বৰ পুলিং অফিচাৰজনে যি ৰেজিষ্টাৰখন মেইনটেইন কৰে, ৰেজিষ্টাৰ অফ ভোটাৰ্ছ, তাত কিন্তু সেই ৰিমাৰ্কছত লিখিব লাগিব ৰিফিউজ টু ভোট বুলি। গতিকে আপোনাক মই সহজ কৰি দিছোঁ, পৰাপক্ষত এনেবোৰ পৰিস্থিতি আপুনি এৰাই চলিবলৈ চেষ্টা কৰিব, ভোটাৰজনক বুজাই বঢ়াই ভোটদান কৰিবলৈ ক'ব। সাধাৰণতে ৰিফিউজ টু ভোট ইমান নহয়েই, চিন্তা কৰিবলগীয়া কথা নাই। 10 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ পুলিং এজেণ্টছ ইন দ্য পুলিং ষ্টেচন। আপোনাৰ পুলিং ষ্টেচনত পুলিং এজেণ্ট কিমান আছে সেইটো সংখ্যা দিব লাগিব, আৰু এইটো আপুনি শুদ্ধ তথ্য দিব। আৰু যাতে আপুনি যিবিলাক চাৰ্টিফিকেট 17CA হওক বা বেলেগ বেলেগ ডকুমেণ্টছত যি পুলিং এজেণ্টৰ চহী লৈছিলে, সেই চহীৰ লগত যাতে সংখ্যাবোৰ মিলি থাকে সেইটোত গুৰুত্ব দিব। তাৰপিছত 11 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ অভাৰচিজ ইলেক্টৰ্ছ হু ভোটেড ইন দ্য পুল। এতিয়া বিদেশৰ কোনো লোকে ভোট দিছিলে নেকি অভাৰচিজ হ'লেতো আপোনালোকে গম পাইছে। ধৰি লওক আমাৰ কোনোবা এজন লোক ধৰি লওক আমেৰিকাত, মানে ভোটটো ইয়াত আছে কিন্তু তেওঁ আমেৰিকাত আছিলে, গতিকে তেওঁ যদি ভোট দিয়ে তেওঁ অৰিজিনেল পাছপৰ্টখন লাগিব, সেইটো এটা কথা। গতিকে তেনেকুৱা কোনোবা অভাৰচিজ সাগৰৰ ইপাৰৰ মানে তেনেকুৱা লোকে যদি ভোট দিছে, তেতিয়াহ'লে আপোনালোকে অৰিজিনেল পাছপৰ্ট ব্যৱহাৰ কৰিবলৈ ভোটদান কৰিবলৈ দিব, যদিহে ভোটাৰ তালিকাত নাম আছে, কিন্তু অৰিজিনেল পাছপৰ্টখন লাগিব। আৰু এনেকুৱাটো খুব দুৰ্লভহে হয়, তথাপি যদি আপোনাৰ কেন্দ্ৰটোত হয় তেতিয়াহ'লে এই সংখ্যাটো উল্লেখ কৰিব।
12 নম্বৰ পইণ্টত আছে নাম্বাৰ অফ EVMs এণ্ড VVPATs ইউজ। আপোনাৰ ভোট কেন্দ্ৰত EVM আৰু VVPAT কিমান ব্যৱহাৰ হ'ল। আপোনাৰ EVM এটা হ'ল আৰু VVPAT এটা হ'ল, গতিকে এইটো 1+1 বুলি লিখিব পাৰে। EVM এটা ব্যৱহাৰ কৰিছে, EVM আৰু VVPAT। EVM মিনছ কণ্ট্ৰল ইউনিটকে আৰু বেলট ইউনিটক কি বুলি কয় EVM বুলি কয়, আৰু VVPATটো এক্সট্ৰা। VVPATটো এটা প্ৰিণ্টাৰৰ দৰে হয়, গতিকে EVM এটা আৰু VVPAT এটা ব্যৱহাৰ কৰিছে। 13 নম্বৰ পইণ্টত আছে ৱেডাৰ দ্য EVM এণ্ড অৰ VVPAT ৱাজ চেঞ্জ অৰ ৰিপ্লেচ। আপোনাৰ EVM বা VVPAT চেঞ্জ হৈছিলে নেকি, আপোনাৰ কেন্দ্ৰটো চেঞ্জ কৰিছিলে নেকি। যদি কৰিছিলে তেতিয়া য়েছ লিখিব, যদি নাই কৰা তেতিয়া নো লিখিব। বুজি পাইছে, ইয়াত এইটো সংখ্যাটো সোধা নাই, ইয়াত আপুনি কৰিছিলে নে নাই কৰা সেইটোহে সুধিছে। 14 নম্বৰ পইণ্টত লিখিছে ইফ শ্ব' দ্য টাইম when চেঞ্জ এণ্ড হোৱাট ৱাজ দ্য ৰিজন ফৰ ইট। 13 নম্বৰ পইণ্টৰ লগত এইটো জড়িত। যদিহে আপুনি চেঞ্জ কৰিছিলে তেতিয়াহ'লে চেঞ্জ কৰিছিলে যদি EVM বা VVPAT সময়টো সুধিছে আৰু কাৰণটো সুধিছে, মানে কিমান সময়ত চেঞ্জ কৰিছিলে আৰু ইয়াৰ চেঞ্জ কৰাৰ কাৰণটো কি আছিলে। তেতিয়া আপুনি লিখিব যে ই মানে ভালকৈ কাম কৰা নাছিলে বা এইটো কিবা টেকনিকেল প্ৰব্লেম হৈছিলে, সেই কথাটো উল্লেখ কৰিব। নেক্সট 15 নম্বৰ পইণ্টত আছে টোটেল ASD ভোটাৰ্ছ ইন দ্য লিষ্ট। ASD মানে আপোনাৰ এবচেণ্টি, শিফটেড আৰু ডিড ভোটাৰ্ছ থাকে, সেইখন লিষ্ট আপোনাৰ মাৰ্ক কপিৰ লগতে থাকেই সাধাৰণতে। আপোনাৰ যদি ভোটাৰ আছেনে নাই সেইটোহে সুধিছে, ভোট দিছেনে নাই সেইটো সোধা নাই 15 নম্বৰ পইণ্টত। যদি আপোনাক ৰিটাৰ্ণিং অফিচৰ ফালৰ পৰা ASD এখন তালিকা দিছে, তেতিয়াহ'লে সেই কিমানজন ভোটাৰ আছে সেই সংখ্যাটো লিখিব। ধৰি লওক 9জন আছে, যদি 9জন দিব, 10জন থাকিলে 10জন দিব। 16 নম্বৰ পইণ্টত লিখিছে টোটেল পাৰ্চন হু কাষ্ট দেয়াৰ ভোটছ ইন দ্য ফ্ৰম দ্য ASD ভোটাৰ্ছ লিষ্ট। এতিয়া ধৰি লওক 9জন ভোটাৰৰ নামটো আপোনাক অফিচৰ পৰা জমা দি দিছে, এখন লিষ্ট এখন দিছে যে এইকেইজন ASD ভোটাৰ। তাৰ ভিতৰত কেইজনে ভোট দিলে, যদি এজনে দিছে 1 লিখিব, দুজনে দিলে 2 লিখিব, যদি এজনেও দিয়া নাই নীল লিখিব, হৈ গ'ল। তেতিয়া 17 নম্বৰ পইণ্টত আছে এনি ইনচিডেণ্ট অফ ভাইলেঞ্চ অৰ পোল ইণ্টাৰাপশ্যন ডিউ টু এনি ৰিজন। এইটো আপোনাৰ যদি একো ভাইলেঞ্চ, একো অঘটন ঘটা নাই আপোনাৰ নিৰ্বাচনৰ দিনা, তেতিয়া আপুনি এইটো নীল লিখিব। কিবা ঘটনা ঘটিছিলে নেকি সুধিছে। 18 নম্বৰত সুধিছে কমপ্লেইনছ ৰিচিভ উইথ ৰেচপেক্ট টু পলিং ষ্টেচন। আপুনি কিবা পলিং ষ্টেচনত মানে কিবা কমপ্লেইন পাইছিলে নেকি ভোট কেন্দ্ৰটোত। যদি আপুনি নাই পোৱা নীল লিখিব, যদি পাইছে তেতিয়া লিখিব, কিন্তু সাধাৰণতে এইবিলাক পৰাপক্ষত নীল লিখিবলৈ চেষ্টা কৰিব, আপোনাৰ স্ক্ৰুটিনি ৰিপৰ্টটো ভাল হৈ থাকিব। আৰু শেষত আপোনাৰ প্ৰিজাইডিং অফিচাৰ ছিগনেচাৰ আৰু ডিষ্টিংগুইছিং চিল লিখিব লাগিব। তাৰপিছতে আপোনাৰ প্লেচটো লিখিব লাগিব। প্লেচটো মানে আপুনি যিটো ভোট কেন্দ্ৰত আপুনি দায়িত্বত আছিলে সেই কেন্দ্ৰটোৰ নামটো লিখিব লাগিব। এইখিনি হ'ল স্ক্ৰুটিনি ৰিপৰ্ট। আশা কৰোঁ আপোনালোকে ভিডিঅ'টোৰ যোগেদি গোটেই কথাখিনি ক্লিয়াৰকৈ বুজি পালে। আৰু কিবা যদি অসুবিধা হয় ভিডিঅ'টো বাৰে বাৰে চাব। আপুনি প্ৰিজাইডিং অফিচাৰে হওক কিংবা পলিং অফিচাৰে হওক, এই স্ক্ৰুটিনি ৰিপৰ্টটো সকলোৱে জনাটো খুবেই প্ৰয়োজন। সেয়ে আপোনালোকৰ উদ্দেশ্যে কৰি ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ। আৰু নিৰ্বাচনৰ লগত জড়িত কেইবাটাও গুৰুত্বপূৰ্ণ ভিডিঅ' ইতিমধ্যে কুমাৰ বসন্ত আছাম ইউটিউব চেনেলত আপলোড কৰা হৈছে। এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত তাৰ লিংক দিয়া আছে, আপোনালোকে চাই ল'ব। আৰু কিবা মতামত থাকিলে কমেণ্ট ছেকশ্যনত লিখিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু আপোনাৰ লগৰ সকলোলৈ শ্বেয়াৰ কৰক, যাতে সকলোৱে সুন্দৰভাৱে কথাখিনি বুজি পায় আৰু গোটেই নিৰ্বাচন প্ৰক্ৰিয়াটো সুচাৰুৰূপে সম্পন্ন হোৱাত যাতে সহায়ক হয়। ধন্যবাদ। জয় অসম।